লাগিলে আপোনাৰ ওচৰত এখন দোকানে থাকক সেই এখন দোকানতে আপুনি কন্টিনিউয়াস দিব পৰাকৈ চিষ্টেমটো বনাওক এলজি 39.6 কেজি আছিলে গোটেইখিনি কুকুৰাই নিপিনি লগালগ মই বেলেগ এখন দোকানত দিওঁ কম সময়ত কম টকা ইনভেষ্ট কৰি আপোনালোকে কেনেকৈ আৰ্ণ কৰিব পাৰিব আজি ভিডিঅটো মই ৰাতিপুৱাৰ আৰম্ভ কৰিছোঁ সময় হৈ আছে এতিয়া 7:45 আৰু এই সময়ৰ পৰা মই আনাদাৰ কিমান সময় লাগে আৰু কিমান টকা অৰ্জন কৰিব পাৰোঁ এই সময়ত আজি আনিব গৈ আছোঁ কুকুৰা গাড়ীখন লৈ যাম নিজৰ গাড়ীখন লৈ খুব এটা শ্বৰ্ট ডিষ্টেঞ্চতে আছে আৰু তেওঁলোকৰ পৰা আনি মই কুকুৰা দি কিমান টকা অৰ্জন কৰিব পাৰিলোঁ খুব কম সময়ৰ ভিতৰতে আপোনালোকক সেই বস্তুটো দেখুৱাম ভিডিঅ'বিলাক কৰি দেখুৱাৰ উদ্দেশ্যই হ'ল যে আপোনালোকক কেৱল মটিভেট কৰা আপোনালোকে এই ভিডিঅ'টোৰ পৰা মটিভেশ্যন ল'ব আৰু নিজৰ প্ৰেক্টিকেল ফিল্ডত আপোনালোকে এই বস্তুটো এপ্লাই কৰিব প্ৰফিট কৰিব লাগিব ব্যৱসায় কৰিছোঁ যেতিয়া প্ৰফিট কৰিম প্ৰফিটৰ কথা দেখি আপোনালোকে কমেণ্ট নকৰিব যে দাদাই বহুত টকা প্ৰফিট পাইছে প্ৰফিট আজি পোৱাৰ ৰিজনটোৱে হ'ল যে বহুত দিনৰ পৰা মই এই ছেক্টৰত কাম কৰি আছোঁ মোৰ বাকীটো বহুত টকা যায় মোৰ এই চেনেলটোৰ ভিডিঅ'বিলাকত আপোনালোকে পাব ভৰপূৰ মটিভেশ্যন আৰু পাব লগতে কেনেকৈ আপোনালোকে টকা অৰ্জন কৰিব পাৰে খুব এটা ফাইনেন্সিয়েল এৱেৰনেছৰ ওপৰত চেনেলটো চলাই গৈছোঁ বা কামখিনি কৰি গৈছোঁ আপোনালোকে চেনেলটো যদি কোনোবা নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি যাবলৈ একেবাৰে নাপাহৰিব কাৰণ ইয়াত আপোনালোকে এনেকুৱা নহয় যে আপোনালোকে যিখিনি সময় দিব সেই সময়খিনিত ডেফিনেটলি আপোনালোকে কিবা এটা ইনফৰ্মেশ্যন পাব মটিভেশ্যন পাব লগতে কি কি উপায়ে আপোনালোকে এতিয়া টকা ঘটিব পাৰে বা ব্যৱসায় ৰিলেটেড বা ফাৰ্মিং ৰিলেটেড সকলোখিনি ইনফৰ্মেশ্যন আপোনালোকে পাব বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়াত ভৰাই ল'লোঁ মেইন বস্তুকেইটা দগা আৰু পাল্লা সময় হৈছে আপোনালোকে চাওক 7:57 ৰাতিপুৱা আৰু এতিয়া গৈ পিনি আমি যাওঁ এফালে দগা পাল্লা ভৰাই ল'লোঁ মানে যি ওজন কৰিবৰ কাৰণে ভৰাই ল'লোঁ আৰু গৈ পিনি মই একচুৱেলি সময়টো মেনশ্যন কৰাৰ মূল কাৰণে হ'ল আপোনালোকে কিমান কম সময়ত স্মাৰ্টলি কাম কৰি এটা প্ৰফিট জেনেৰেট কৰিব পাৰে সেইকাৰণে মই জনাইছোঁ এতিয়া সময় হৈছে ওলাই যাবলৈ লৈছোঁ 7:57 হৈছে আৰু কেইটা বজাত ঘূৰি আহি পাওঁ বিক্ৰী কৰি পিনি আপোনালোকক জনাই আছোঁ যিহেতু গৈ আছোঁ অকলে আৰু মাজত মানে ফুটেজ লোৱা নহয় তেওঁলোকৰ ঘৰত অকণমান দেখাম আৰু আহি ডাইৰেক্ট ফাৰ্মত আহি পিনি মই আপোনালোকক কথা পাতি বাকী আৰু আহি পাই গ'লোঁ সেই ডিপুত তেল ভৰালোঁ 300 টকা 300 টকা তেল ভৰোৱাৰ ৰিজনটোৱে হ'ল যে মই যদি গাড়ী এখন ভাড়ালৈ আহিলোঁ হয় মোৰ 300 টকা কষ্টিং পৰিলোঁ হয় ৰাতিপুৱা সময়ত কিন্তু কথাটো হ'ল এতিয়া মোৰ কিমান কষ্টিং পৰিছে একচুৱেলি ক'বলৈ গ'লে 7 কিলোমিটাৰ হয় মোৰ ঘৰৰ পৰা 7×7=14 কিলোমিটাৰ চ' মই ধৰোঁ যে 100 টকাৰ তেলৰ কষ্টিং লাগে কিন্তু মই ভৰাই লৈছোঁ 300 টকা তেল যাতে মানে গাড়ীৰ ভাড়াটো মোৰ ইয়াতে ইনক্লুডেড হৈ যায় কেলকুলেশ্যনখিনি আমি তেনেকৈ কৰিব লাগিব আৰু বহুতে ডিপুত ভিডিঅ' কৰাৰ কাৰণে ক'ব পাৰে মোবাইলটো উলিয়াব নালাগে মই অফলাইন কৰা আছে সেইটো মই আপোনালোকক জনাই দিছোঁ বলক বাকীখিনি এতিয়া গৈ পিনি তেওঁলোকৰ ঘৰত যাওঁ ঘৰত গৈ পিনি মই বাকীখিনি দেখাই আছোঁ চ' আহি পাই গ'লোঁ সেই ঘৰ আহি পাই এতিয়া নমাই ল'লোঁ দগা পাল্লা আৰু নমাই লৈ ধুনীয়াকৈ এইটো জিৰ' কৰি লওঁ তাৰপৰা আমি হিচাপ কৰি যাম একচুৱেলি কি হ'ল আহি পোৱা অকণমান দেৰি হ'ল কুকুৰাখিনি বান্ধিব লগা হ'ল খুৰাই বান্ধি থোৱা নাছিলে আৰু এইফালে খুৰা আছে লগত চ' এতিয়া আমি কুকুৰাখিনি আনি ভৰাই যাওঁ এইফালেও একে 13 কেজি 100 চ' 3টা মিলাই মানে 39 কেজি 600 হ'ল 39 কেজি 600 13 কেজি 13 কেজি 500 আৰু 13 কেজি 100 আৰু হৈ গ'ল আধা পইচা দিয়া হ'ল আধা পইচা মই গুগল পে' কৰিম অকণমান দেৰিকৈ দি আছোঁ দেই ইয়াত যিটো নেটৱৰ্কটো অকণমান প্ৰব্লেম আছে আহি পাই গ'লোহি সময় হৈছে চাওক 9:01 মানে গোটেই এই প্ৰচেছটোত মোৰ সময় লাগিলে মাত্ৰ 1 ঘণ্টা মানে 5 মিনিট বেছি লাগিলে ত' 1 ঘণ্টা বুলিয়ে ধৰকচোন বাৰু 7:57 আৰম্ভ কৰিছিলোঁ নেকি এতিয়া 9:01 গোটেই প্ৰচেছটো কমপ্লিট হ'ল কিন্তু ইণ্টাৰেষ্টিং কথা আপোনালোকে চাওক মোৰ ইয়াতে কোনো কুকুৰা নাই মই আপোনাক পিছফালেও দেখাই দিওঁ কথাবিলাক হ'ল এনেকুৱা বস্তু এনেকুৱা আছিলে আজিৰ ইছ্যুটো আজি বা ৰেটটো এনেকুৱা আছিলে আজি ব্যৱসায় তেনেকুৱা আছিলে কুকুৰা গোটেইখিনি বেলেগ এটা জেগাত দি থৈ আহিলোঁ আপোনালোকে দেখা পাইছে সেইফালে কমপ্লিট খালী আৰু খালী হোৱাৰ লগতে এনেকুৱা কথা নহয় যে কুকুৰা আমাৰ ওচৰত আৰু ষ্টক নাছিলে মই আপোনাক কনচেপ্টটো বুজাইছোঁ আৰু এইফালে এজন ওচৰৰে মানুহ আহিছে কুকুৰা নিবলৈ কুকুৰা এটা নিবলৈ আহিছে এনেকৈ আমি বিক্ৰী কৰিলে ৰেটটো অলপ বেছিকৈ লোৱা যায় এনেকৈ বিক্ৰী কৰিলে আমি 350 ক'ৰবাত 380 টকা লওঁ কাৰণ এটা এটা কুকুৰা নিবলৈ আহে তেওঁলোকে তেওঁ নিব এতিয়া দেখাই পিনি লৈ যাব আৰু কথাটো হ'ল কুকুৰা ইয়াতে অলৰেডি কুকুৰা আমাৰ আছেই দেখিছে নহয় আপোনালোকে ইয়াতে অলৰেডি 50 কেজিমান কুকুৰা আছে চাগে 40-45 কেজিৰ পৰা 50 কেজি কিবা হ'ব কুকুৰা চ' আৰু কুকুৰা আছেই এতিয়া মূল কথাটো আহে প্ৰফিট বা লছ আজি ব্যৱসায়টো কেনেকুৱা আছিলে আজি যিখিনি কুকুৰা আনিবলৈ গৈছিলোঁ আজি যিখিনি কুকুৰা আনিলোঁ সেইখিনি কুকুৰা অলৰেডি মই বেলেগ এটা জেগাত দি থৈ আহিলোঁ মানে এলজি 39.6 কেজি আছিলে গোটেইখিনি কুকুৰাই নিপিনি লগালগ মই বেলেগ এখন দোকানত দিলোঁ যিখন মোৰ দোকানত অলৰেডি বস্তু বিচাৰি থাকে এতিয়া তেওঁৰ পৰা আনিছিলোঁ আপোনালোকক জনালোৱে 280 টকাকৈ এতিয়া মই পালোঁ কিমান টকা আজি কুকুৰাখিনি তেখেতলোকক মই 315 টকা দৰত দিলোঁ 315 টকা দৰত দিলে 39.6 কেজি যিখিনি হয় 1385 টকামান হয় মই 1400 টকা বুলিয়ে ধৰিছোঁ 1400 টকা আজিৰ দিনটোত ৰাতিপুৱা 1 ঘণ্টাত মই আৰ্ণ কৰিবলৈ সক্ষম হ'লোঁ খৰচ কিমান হ'ল গাড়ীখনৰ নামত 300 টকা এটা গ'ল মানে 1100 টকা এটা থাকিলে এতিয়া আপোনালোকে এইটো ৰেট পাবনে বা আপোনালোকে এইটো ৰেটত কুকুৰা বিক্ৰী কৰিব পাৰিবনে নোৱাৰিব কাৰণ প্ৰথম অৱস্থাত যদি আপোনালোকে আৰম্ভ কৰিবলৈ যায় এইটো ৰেটত আপোনালোকে কুকুৰা বিক্ৰী কৰিব নালাগে নোৱাৰিব মানে মোৰ এইটো আজিৰ প্ৰচেছ নহয় আজি যিখিনি কুকুৰা অলৰেডি আছিলে পৰহি আহিছিলে 50 কেজি নে 40 কেজি আহিছিলে তাৰ আগৰ দিনা 3 দিনৰ আগত আহিছিলে 1 কুইণ্টেল মাল তেনেকৈ আহিয়ে থাকে বস্তুখিনি আৰু এইটো মই জাষ্ট এটা ৱে দেখাইছোঁ আপোনালোকক যে আজি দিনটোত কৰিলোঁ ৰাতিপুৱা খুব কম টাইমত এইখিনি কাম কৰিলোঁ প্ৰায় নৰ্মেল প্ৰচেছখিনিত মই যিটো ফাৰ্মত নাথাকোঁৱেই সেই এটা কণ্টিনিউছ প্ৰচেছ চলি থাকে আৰু সেইখিনি মই ভিডিঅ' কৰিবলৈ সময় নাপাওঁ সেনেকৈ ভিডিঅ' কৰিলে মই ডেইলি
ভিডিও কইব লাগিব ডেইলি কুকুরা বিকার কিন্তু এই প্রসেসটো আপোনাক দেখাই আছো কারণ কি আপোনালোকে এই প্রসেসটো কাম কৰিব পাৰে এটো কৰিবল হলে প্ৰথম অৱস্থাত আপুনি নিজে নিজা ব্যৱসায় আপোনাক পালন কৰিবলৈ আৰম্ভ কৰিব লাগিব পালন কৰি হলে 50 টা বা 100 টা মুৰ্গী পালন কৰিলে মুৰ্গী পালন কৰি আপুনি দোকান এখনৰ টাচ হল আগিলে আপোনাৰ ওচৰত এখন দোকানে থাকক সেই এখন দোকানতে আপুনি কন্টিনিউয়াস দিব পৰাকে সিস্টেমটো বনাওক আৰু আপোনালোকৰ ওচৰত কন্টিনিউয়াস এটা ষ্টক থাকিবই লাগিব যে আপোনালোকৰ তাত গলে পাব সেই বস্তুটো কিন্তু আপোনালোকে হেতু মেইনটেইন কৰিব লাগিব মোৰ ওচৰত কন্টিনিউয়াস ষ্টক 30 কেজি 20 কেজি 50 কেজি কেতিয়াবা হেখু হৈ যায় ধৰি লওক ৰাতিপুৱা মই ৰিফিল কৰি দিওঁ এতিয়া এইখিনি আছে আজি নাযাবও পাৰে বা এইখিনি কালিয়ে অহা আজি নাযাবও পাৰে তা কিন্তু মোৰ ওচৰত ষ্টকটো আছে সেই এটা আপোনালোকে ষ্টকটো মেইনটেইন কৰি থাকিবলগীয়া হয় কাৰণ কিয় বেপাৰীজনো আহিলে বা যোনে বিচাৰিলে আপোনাৰ যাতে পাবলগীয়া হয় এতিয়া ওচৰৰ মানুহখিনিক আমি 350ত বিকোঁ কিন্তু বেপাৰীজন আহিলে তেখেতৰ পৰা 310 টকা লওঁ কাৰোবাৰ 315 লওঁ ক'ৰবাত বাকীত দিব লগা হ'লে 320 টকাটো দিওঁ চবৰে ৰেটবিলাক বেলেগ বেলেগ থাকে এই প্ৰচেছটো মোৰ কণ্টিনিউয়াছ প্ৰচেছ মোৰ সপ্তাহত ৰিকুৱাৰমেণ্ট 2 কুইণ্টেল থাকে 2 কুইণ্টেল কুকুৰা সদায় বিক্ৰী হয় আজি এইটো এক্সট্ৰা অৰ্ডাৰ আছিলে সেই অৰ্ডাৰটোত এক্সট্ৰাকৈ মিলালোঁ আৰু নৰ্মেল মোৰ ধৰি লওক যিখন দোকান যি দুখন দোকান আছে সেই দুখন দোকানত সপ্তাহত মই যদি কওঁ 50 কেজি 60 কেজি কুকুৰা এখন দোকানে নিয়ে মানে ধৰি লওক সেই দোকানখনতে মোৰ আপুনি ৰিকুৱাৰমেণ্ট দুবাৰ দিওঁ আমি সপ্তাহত 30 কেজি 30 কেজি হ'লে 60 কেজি যায় দুখন দোকানত মোৰ 120 কেজি অকল কুকুৰাক মানে দোকানকেইখনে নিয়ে প্লাছ বেপাৰীটো আছে এইটো নহয় যে এইটোৰ পৰা আপোনালোকে কিবা কৰি বা প্ৰফিট কৰিব খুব বেছি কৰিব সেই বস্তুটো প্ৰথমতে ভাবি নল'ব আপোনালোকে এই বস্তুটোৰ পৰা মটিভেশ্যন লওক যাতে এনেকুৱা ধৰণৰ কাম বেলেগো কৰিব পাৰে আপোনালোকে কুকুৰা বিকিব লাগিব সেইটো আজি যদি মই ট্ৰেডিংটো শিকি যাওঁ মই যদি বজাৰখন মোৰ হাতত ধৰি থ'ব পাৰোঁ পুহিবলৈ কিমান সময় লাগিছে পইচা যদি আপোনাৰ ওচৰত হৈ যায় ট্ৰেডিং কৰি আপুনি যদি পইচা সেই গোটাব পাৰে আপোনালোকে পুহিবলৈ বহুত বেছি সময় নালাগে আৰামছে আপোনালোকে পুহিব পাৰিব বা বেলেগৰ পৰা আনি হ'লেও বিক্ৰী কৰিব পাৰিব 1500-2000 তেতিয়া কুকুৰা ভৰাই আপোনালোকে গোটেইখিনি চলাব পাৰিব কথাটো এনেকুৱাই যদি আপুনি সপ্তাহত মোৰ ৰিকুৱাৰমেণ্ট বুলি চাই যদি 3 কুইণ্টেল 2 কুইণ্টেল কুকুৰাৰ ৰিকুৱাৰমেণ্ট থাকেই এতিয়া তাৰ পৰা প্ৰফিটেবলটো তেনেকৈ আহে আজি সেই একেদিনাই বস্তুটো হোৱা নাই এই প্ৰচেছটো কমপ্লিটলি আজি 2 বছৰ 2.5 বছৰৰ পৰা কণ্টিনিউয়াছ এটা চলি থকা প্ৰচেছ প্ৰথম অৱস্থাত 50টা 100টা কুকুৰা ভৰাই মই লাহে লাহে আৰম্ভ কৰিছিলোঁ তাৰ পৰা এতিয়া গৈ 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 এটা পৰ্যায় পাইছোঁগৈ যিটো পৰ্যায়ত ধৰি লওক কুকুৰা 350 টকাটো লোকেলি ইয়াৰ পৰা বিক্ৰী হৈ থাকে ভিডিঅ'বিলাকত আপোনালোকক কৰি দেখুৱাৰ উদ্দেশ্য হ'ল আপোনালোকক যাতে মই মটিভেট কৰিব পাৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ পৰা কেৱল মটিভেশ্যনে ল'ব এনেকুৱা নহয় যে এই ভিডিঅ'টোত প্ৰফিটেবল দেখি আপোনালোকে এই কামটো কৰিবলৈ নাযাব ইয়াত বহুত ৰিস্কো আছে কেতিয়াবা কি হয় আজি শ্বৰ্ট টাৰ্ম কাৰণে বস্তুটো একো হোৱা নাই ধৰি লওক লং আপুনি যদি বহুত দূৰৰ পৰা আনিব যায় কুকুৰা মৰেও মৰে প্লাছ যি কুকুৰা আছিলে 1 কুইণ্টেল 5 কেজি কুকুৰা আছিলে তাতে মোৰ 4 কেজি ৱেইট লছ মাৰিছে সেইখিনিও আছে ৱেইট লছ মৰাৰ পিছতো 4 কেজি ৱেইট লছ মৰাৰ পিছতো আপুনি প্ৰফিটেবল কৰিব পাৰে মই যদি কওঁ আপুনি 1 কুইণ্টেল যদি কুকুৰা আনে আপোনাৰ 10 কেজি কুকুৰা যদি ৱেইট লছ মাৰে তেতিয়াও আপোনাৰ প্ৰফিটেবল থাকে ইমান এটা প্ৰফিটেবল হয় এইটো বিজনেছ মই সেইটোৱে আপোনাক বুজাব বিচাৰিছোঁ মই 4 কেজি কুকুৰা ৱেইট লছ মৰাৰ পিছতো মোৰ প্ৰফিট বুলি ক'লে মিনিমাম 2400-2500 টকা আছে তাকো এইখিনি বেপাৰীক দিয়াৰ কাৰণে যদি মই ইভাগে দিলোঁ হয় আৰু বাঢ়িলে হয় 4 কেজি কুকুৰা আপুনি দামটো ধৰকচোন 300 টকাকৈ 1200 টকা মানে মোৰ যদি প্ৰফিট হ'ল হয় 1 কুইণ্টেল কুকুৰাত আৰামছে 2400+ আৰু আপোনাৰ এফালে 1200 টকা মানে 3600 মোৰ আৰামছে প্ৰফিট হয় কিন্তু কি হ'ল ৱেইট লছ মাৰিলে ৱেইট লছ মৰাৰ কাৰণে সেইখিনি গুচি গ'ল কিন্তু তেওঁ মোৰ 2400 টকা এটা প্ৰফিটেবল হ'ল আপোনালোকক এই ভিডিঅ'বিলাক কৰি দেখুৱাৰ উদ্দেশ্য হ'ল প্ৰফিট কোনো এটা বেয়া বস্তু নহয় প্ৰফিট হ'ল এনেকুৱা এটা বস্তু যিটো ক্ষেত্ৰত হয় বেয়া বস্তু কেতিয়া হ'ল যেতিয়া মই ৱেইটত মাৰিলোঁ হয় মা য'ৰ পৰা আনিব গৈছোঁ তাত মই ৱেইটত মাৰিলোঁ হয় যাক বিকিছোঁ মই ৱেইটত মাৰিলোঁ হয় ঠগি খালোঁ হয় তেতিয়াহ'লে ডেফিনেটলি মই সেইটো বেয়া বস্তু বুলি ক'লোঁ হয় এতিয়া যিহেতু মই প্ৰফিট আৰ্ণ কৰি আছোঁ কাৰণ মোৰ ইনভেষ্টমেণ্ট আছে মোৰ তাত সময় দিছোঁ সেই সময়খিনিৰ পৰাহে মই আৰ্ণ কৰিছোঁ এইখিনি টকা আৰু টকা হয় আহি থাকিব গৈ থাকিব কিন্তু আপুনি টকাটো কেনেকৈ ইউটিলাইজ কৰিব লাগিব নিজৰ ফাইনেন্সিয়েল এৱেৰনেছখিনি কিন্তু লাগিব এই চেক্টৰটো মই বহুতখিনি ভিডিঅ' বনাবলৈ বিচাৰিছোঁ আৰু বহুতখিনি ভিডিঅ' বনাবলৈ লৈছোঁ মোৰ নতুন চেনেলটোত আপোনালোকে তাত আপোনালোকে ছাবস্ক্ৰাইব কৰি যাবলৈ তাত চেনেলটো আপোনালোকে চাবলৈ নাপাহৰিব মই কমেণ্টতে পিন কৰি থৈছোঁ প্লাছ আপোনালোকে প্ৰাঞ্জল গগৈ বুলি মাৰিলেও ইউটিউবত এইটো চেনেল পাব তাত গৈ আপোনালোকে এই ফাইনেন্সিয়েল এৱেৰনেছবোৰ সৰু সৰু কথা যিবিলাক আমি মিছ কৰোঁ যিবিলাকৰ যদি আমি এৱেৰ হৈ থাকোঁ ফাইনেন্সিয়েলি আপুনি বহুতখিনি ছাউণ্ড হ'ব পাৰে সেইখিনিয়ে কথা ভিডিঅ'টো ভাল পালে বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব আৰু ইউটিউবত যদি চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি যাবলৈ একেবাৰে নাপাহৰিব আৰু প্ৰাঞ্জল গগৈ বুলি মাৰি দুটা চেনেল আছে এই দুটা চেনেলে আপোনালোকে ছাবস্ক্ৰাইব কৰি যাবলৈ একেবাৰে নাপাহৰিব আকৌ এটা নতুন ভিডিঅ'ত লগ পাম ধন্যবাদ থেংক ইউ